গুৱাহাটী আৰ্বান এৰিয়া, তাৰ মাজে আমাৰ যিটো ৰেল লাইন পাৰ হৈ যায় বৰ্তমান, সেই ৰেল লাইনটো আমি ইতিমধ্যে প্লেনিং কৰিছোঁ আৰু চেংচনো আমি বাজেটত পাইছোঁ। যোৱা বছৰ আগৰ বছৰ বছৰ বাজেটত চেংচন হৈছে যে আমাৰ নিউ গুৱাহাটী ষ্টেচনৰ পৰা বা নাৰেঙ্গী নিউ গুৱাহাটী মাজৰ পৰা আৰম্ভ কৰি তাৰপৰা আমি এটা ফ'ৰ লেন, আমাৰ চাৰিটা লাইনযুক্ত এটা এলিভেটেড কৰিডৰ বুলি যিটো কয়, উৰণীয়া আপোনাৰ কৰিডৰ, আমি তাৰ পৰা আৰম্ভ কৰি গুৱাহাটীৰ মাজেৰে পাৰ কৰি নি পেলাই একেবাৰে কামাখ্যা ষ্টেচনলৈকে এটা এলিভেটেড কৰিডৰ, যিটো কোৱাড্ৰোপ্লেং বুলি কয়, চাৰিটা লাইন থাকিব, তেনেকুৱা এটা আমি ইতিমধ্যে আমি প্ৰস্তুত হৈছোঁ কৰিবৰ কাৰণে, আৰু নিবিদা ইতিমধ্যে এলট কৰিছোঁ, এজেঞ্চিক কৰা হৈছে, তেওঁলোকে ফাইনেল লোকেশ্যন ছাৰ্ভেটো কৰি আছে। এবছৰ সময় তেওঁলোকক দিয়া হৈছে, এবছৰৰ ভিতৰত ছমাহমান ইতিমধ্যে পাৰ হৈ গৈছে। ক্ৰিয়েটিভ আলোচনা হৈছিলে আমাৰ মাননীয় ৰেল ৰাজ্যমন্ত্ৰী আৰু মাননীয় পি ডব্লিউ ডি মিনিষ্টাৰ আছিলে, আৰু আমাৰ ডেলিগেশ্যন দুইফালৰ পৰা আছিলে, ৰেলৱে ফালৰ পৰা আৰু আপোনাৰ নেশ্যনেল হাইৱে ষ্টেট পি ডব্লিউ ডি ফালৰ পৰাও আছিলে।